চাওক মই তিল পিঠা কেনেদৰে বনাওঁ। মিক্সিত খুন্দি উঠি এনেদৰে চেকনি এখনেৰে পিঠাগুড়িখিনি এনেকৈ পাতলকৈ দি ল'ব। দি তাত আপোনালোকে এনেদৰে তিল দিব, তিল দিব লাহেকৈ এনেদৰে এনেদৰে পিঠাটো বনালে পিঠাটো খাবলৈ সোৱাদযুক্ত আৰু পাতল হয়, কোমল হয়, টান নহয়। আপুনি যেই দিনলৈ ৰাখি খাই খাব পাৰিব। জুইটো অলপ প্ৰেচাৰ টেম্পো অলপ কম কৰি ল'ব। পুনৰ দিছোঁ তিল দিছোঁ। তাৰপিছত এইদৰে লাহে লাহে দীঘলে দীঘলে আপোনালোকে মিলিয়াই যাব। দিছোঁ মই এনেদৰে দীঘলীয়াকৈ তিলখিনি গৰমখিনি খাই লৈ পেলাই এনেদৰে পিঠাটো অতি সুন্দৰ পিঠা হ'ব, খাবলৈ সোৱাদযুক্ত আৰু অতি কোমল। কোমল বহু দিনলৈ আপোনাৰ এই পিঠা কোমল হৈ থাকে। দীঘল দীঘলকৈ এনেদৰে ইয়াতে কৰোঁতেও বনাব পাৰি আপোনালোকে। এনেদৰে বনাইছোঁ আৰু দুটামান বনাই আপোনালোকক দেখুৱাইছোঁ আৰু। দীঘল দীঘলকৈ আপোনালোকে পিঠাটো তৈয়াৰ কৰিব পাৰে। আৰু এটা বনাই দেখুৱাই আছোঁ। এনেদৰে আপোনালোকে গোটেইবোৰ পিঠা চেকনিৰে তৈয়াৰ কৰি ল'ব পাৰিব সুন্দৰভাৱে। পিঠাৰ ৰৈ যোৱা বৈশিষ্ট্যখিনি আপোনালোকে তিলৰ সৈতেই মিহলাই ল'ব। এনেদৰে তিলৰ সৈতেই মিহলাই দিব। এতিয়া তিলটো গুড়ৰ যিটো আঠা অকণমান সুবিধা হয়। আৰু এটা বনাই দেখুৱাই আছোঁ বাৰু মই। এনেদৰেই সকলোবোৰ তিলৰ পিঠা মই এনেদৰেই বনাম। সকলোৱে চাব, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। এয়া চাওক মই বৰা চাউলখিনি মিক্সিত খুন্দি এনেদৰে গোটেই পিঠাখিনি আপোনালোকক দেখুওৱা ধৰণে তৈয়াৰ কৰি ল'লোঁ। আৰু এয়া তেল পিঠাখিনি এনেধৰণৰ, আৰু এয়া তিল পিঠাখিনি এনেধৰণৰ। আপোনালোকেও এনেধৰণে মিক্সিতে খুন্দি বনাই চাবচোন, এটাও পিঠা নাভাঙে, সুন্দৰভাৱে অতি সোনকালে পিঠাবোৰ তৈয়াৰ হৈ যায়। নমস্কাৰ, পুনৰ আন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক আকৌ লগ পাই আছোঁ।